উন্নয়নৰ ফপুলা স্বৰূপ দেখুৱাবলৈ মই আহি উপস্থিত হৈছে সেই দৰং আৰু ওদালগুৰি জিলাৰ সীমান্তৱৰ্তী এটি অঞ্চল কছাৰীপাৰা। আৰু কছাৰীপাৰাৰ এটি পথৰ মই পৰিৱেশ দেখুৱাইছোঁ। আচলতে এইটো পথ বুলি ক'ব নোৱাৰি, যেন পথাৰ সদৃশ গাঁতৰ সৃষ্টি হৈছে। বিশেষকৈ ইয়াতে যিসকল স্থানীয় লোক আছে তেওঁলোকে আচলতে ইয়াতে ভূই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিব লগাৰ পৰিস্থিতি পৰিছে। কাৰণ কিয়নো বিগত বহু বছৰ ধৰি এই লোকসকলে তেওঁলোকৰ এই ৰাস্তাটোৰ কাৰণে, বিশেষকৈ যি জনপ্ৰতিনিধিসকল আছে বা যি বিভাগীয় কৰ্তৃপক্ষ আছে, তেওঁলোকক কিন্তু আবেদন নিবেদন জনাইছিলে, কিন্তু তেওঁলোকে কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। আৰু গুৰুত্ব প্ৰদান নকৰাৰ ফলত কিন্তু এই লোকসকলে বিগত বহু বছৰ ধৰি তেওঁলোকে এনেদৰে জমৰ যাতনা ভুগি থাকিবলগা হৈছে। আৰু তাৰ পৰিপ্ৰেক্ষিতত এতিয়া এই লোকসকল ওলাই আহি তেওঁলোকে বিশেষকৈ প্ৰতিবাদ সাব্যস্ত কৰিছে বুলি ক'ব লাগিব। আৰু স্বাধীনতাৰ বছৰ বছৰ ধৰি পাৰ হোৱাৰ পিছতো যেন এই লোকসকলে কোনো ধৰণৰ এটা শিল বালি বা এচপৰা মাটিও নপৰিল এই পথটোৰ ওপৰত। আৰু এই পথটো হৈছে ওদালগুৰিৰ পৰা বিশেষকৈ যি টংলা আছে, টংলাৰ পৰা বালিপোটা হৈ মঙললৈ যোৱা এটি মূল পথ বুলি ক'ব লাগিব। আৰু এই পথটিৰে বিশেষকৈ যি স্কুলীয়া ল'ৰা ছোৱালী আছে বা যি ৰোগীসকল আছে, এই ৰাস্তাটোৰে বিশেষকৈ এই স্থানীয় লোকসকলৰ সেই লোকসকল কিন্তু এই ৰাস্তাটোৰে পাৰ হয়। কিন্তু পাৰ হোৱাৰ পৰিপ্ৰেক্ষিততো তেওঁলোকে কিন্তু আজিলৈকে এটা ভাল ৰাস্তা তেওঁলোকে পাবলৈ সক্ষম নহ'ল। মোৰ লগত ইয়াৰ স্থানীয় একাংশ মহিলা আছে, তেওঁলোকৰ পৰা পোনে পোনে মই কিছু কথা জানিবলৈ চেষ্টা কৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনালোকে এই ৰাস্তাটোৰ কাৰণে বহুখিনি জমৰ যাতনা ভুগিব লগা হৈছে। বৰ্তমান সময়ত ৰাস্তাটোৰ অৱস্থা, এখন গাড়ী পাৰ নহয় বা স্কুলীয়া ল'ৰা ছোৱালী যাব নোৱাৰে, কি ক'ব এই ৰাস্তাটোৰ বিষয়ে বৰ্তমান? ৰাস্তাটো বহু বছৰ ধৰি এনেকৈয়ে পৰি আছে, দেখি অহা দিন ধৰি মানে বহুত বেয়া। বাৰিষাৰ এনেকুৱা অৱস্থা, খৰালি মাহত যেনিবা অলপ মানে মানুহ অহা যোৱা কৰিব পৰা হয়। ল'ৰা ছোৱালীবিলাক স্কুল কলেজ আছে, বহুতখিনি পৰিহৰি যাবলগীয়া হয় বোকাময় যেতিয়া। আৰু মানে ৰোগীৰ ক্ষেত্ৰতো ঠেলাৰে পাৰ কৰিবলগীয়া হয়, যিহেতু এম্বুলেঞ্চ আহিব নোৱাৰে আমাৰ ইয়াত। গতিকে এম্বুলেঞ্চৰ পৰাও আমি কথা শুনিবলগীয়া হয়। তেওঁলোকে কয় যে ৰাস্তাটো আপোনালোকেতো চৰকাৰে নিদিলে, আপোনালোকেতো অলপ ঠিক কৰি লওক। প্ৰতি বছৰে ফিটা মাৰি মাৰি জোখ মাখ কৰি লৈ যায়, কিন্তু ফিটা মাৰেহে, কামত একো নাহে। এনেকুৱা অৱস্থা আমাৰ এই ৰাস্তাৰ। গতিকে ইয়াৰ জৰিয়তে মাননীয় মহোদয়ক অনুৰোধ জনাইছোঁ, অতি সোনকালে যেন আমাৰ ৰাস্তাটো কৰি দিয়ে। আমাৰ কণ কণ ল'ৰা ছোৱালী সকলোৰে ভৱিষ্যত আছে, আজিৰ যিহেতু শিশু কাইলৈ দেশৰ নাগৰিক। গতিকে ল'ৰা ছোৱালীবিলাকৰ হেৰি অন্ধকাৰ ঠেলি দিয়াতকৈ তেওঁলোকে পোহৰাই দিয়ক, ল'ৰা ছোৱালীখিনি অহা যোৱা কৰাত সুবিধা হওক, স্কুল কলেজখিনি ভালদৰে কৰিব পৰা। এতিয়া এনেকুৱা অৱস্থাত ল'ৰা ছোৱালীখিনি স্কুললৈ যাব পৰা নাই, ঘৰতে থাকিবলগীয়া হয়। বৰষুণ দিলেতো এজাক বৰষুণতে বানপানী আমাৰ ইয়াত, এনেকুৱা অৱস্থা। গতিকে চৰকাৰে যেন আমাৰ অনুৰোধ ৰক্ষা কৰি, যিহেতু আমি প্ৰতি বছৰে ভোট দিয়া আহিছোঁ, আমাৰ নিজৰ যিহেতু ভোটাধিকাৰৰ আমি সাব্যস্ত কৰিয়ে আছোঁ, গতিকে ভোট দিছোঁ কিন্তু ফলো ধৰা নাই, তেওঁলোকে যেন আমাৰ ৰাস্তাটো কৰি দিয়ে আৰু। নিশ্চয়কৈ মোৰ লগত আৰু এগৰাকী বাইদেউ আছে, আপোনাৰ ওচৰলৈ আহিছোঁ। বাইদেউ, কি ক'ব, যিহেতু আপোনালোকৰ ল'ৰা ছোৱালী আছে বা বৰ্তমান সময়ত স্কুল কলেজত যোৱা বহুখিনি অসুবিধা পাইছে, আপোনালোকে চৰকাৰৰ ওচৰত বা বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত কিবা দাবী জনাইছিলনে ৰাস্তাটো ভাল কৰিব লাগে বুলি? হয়, জনাইছিলোঁ। তেওঁলোকে প্ৰতিবাৰে কয় আপোনালোকৰ ৰাস্তাটো ঠিক কৰি দিম, কিন্তু প্ৰতি বছৰে এই একে উত্তৰ একে তেওঁলোকৰ। আমি কোনো ধৰণৰ তেওঁলোকৰ পৰা ভাল ৰাস্তাটো হ'বৰ কাৰণে অনুমতি পোৱা নাই। তাৰ আৰু এনেকুৱা হৈছে যে ল'ৰা ছোৱালীবিলাক স্কুললৈ অহা যোৱাত ইমান অসুবিধা। এইটো হৈছে পোনপটীয়া ৰাস্তা, টঙলাৰ পৰা মঙললৈ যোৱা ৰাস্তা। গতিকে এই ৰাস্তাটো যেন চৰকাৰৰ ফালৰ পৰা ভাল কৰি দিয়ে মোৰ এই অনুৰোধ। নিশ্চয়কৈ আচলতে সকলোৰে এটাই দাবী যে ৰাস্তাটো যাতে অতি সোনকালে ঠিক কৰি দিয়ে। মোৰ লগত এগৰাকী বয়োজ্যেষ্ঠ স্থানীয় লোক আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনাৰ এইখিনি বয়স পালেহি। বৰ্তমান আপোনাৰ বয়সৰ লগে লগে ৰাস্তাটো বহুখিনি পুৰণা, আপুনি কেতিয়াৰ পৰা এনেকুৱা ধৰণৰ পৰিৱেশ দেখিছে ৰাস্তাটোৰ? এতিয়া মোৰ ধৰক আজি 70 বছৰ বয়স হ'ল, 70 বছৰ বয়সত মই এই ৰাস্তাটো লুকি চকীয়া যেতিয়া আমাৰ কালেগাঁও সমষ্টি এম এল এ আছিল, তেওঁ এছ কংগ্ৰেছৰ দিনত তেওঁ ৰাস্তাটো ফিটা মাৰি জুখি নিছিল। নিয়াৰ পিছত এতিয়া ইফালে এতিয়া বৰ্তমান পূব ছাইডে হ'ল বি টি এ ডি আৰু পশ্চিম ছাইডে হ'ল নন বি ডি এ ডি। এতিয়া আমি সীমাত ৰাস্তাটো, এইটো একদম টঙলা মেচকা, ইফালে ডেমনেই বালিপতা, ইফালে বদেলগুৰি শিৱাধাৰ, চিধা ৰাস্তা, ধুনীয়া ৰাস্তা, পোন ৰাস্তা। কিন্তু এইখিনি ৰাস্তা ইফালে মাজে মাজে এইখিনি নহ'ল, আৰু এইখিনি ৰাস্তা এতিয়া বৰ্তমান ল'ৰা ছোৱালী আমাৰ এই ওজাগাঁৱৰ পৰা আমাৰ কাছাৰীপাৰাৰ পৰা যায় বালিপতা লখিমপুৰ, কিন্তু মাকবিলাকে লৈ লৈ পাৰ কৰি দিয়ে। আজি মই নিজে চাই আছোঁ, মাকে যাই ছোৱালীটো দি পাৰ কৰি দিলে। আমাৰ নাতিয়াও গৈছিল লখিমপুৰ স্কুলত, কিন্তু আমাৰ দুখ লাগছি, আৰু বাইকবিলাক আহিলে আমি ঠেলি ঠেলি যাওঁ।